গুৱাহাটী মহানগৰী এতিয়া জলপ্ৰলয় হোৱা পৰিলক্ষিত হৈছে। মহানগৰীৰ বিভিন্ন প্ৰান্ত প্ৰায় প্ৰতিটো গলিত এতিয়া বানৰ ভয়াবহ পৰিস্থিতি, ভয়ংকৰ কিছু দৃশ্যাংশ আহি পৰিছে আমাৰ হাতত। কালি নিশাৰ পৰা বৰ্তমান পৰ্যন্ত যি অভাৱনীয় হাৰত বানৰ পৰিস্থিতি সৃষ্টি হৈছে, তাৰ ফলস্বৰূপে কি কি ভয়ংকৰ ঘটনা সংঘটিত হৈছে আমি এই মুহূৰ্তত দৃশ্যাংশৰ জৰিয়তে দেখুৱাবলৈ যত্ন কৰিম। এটা দৃশ্যাংশ এই মুহূৰ্তত এক ভয়ংকৰ দৃশ্যাংশ বুলি ক'ব লাগিব। এগৰাকীৰ ৰিক্সা চালক এই মুহূৰ্তত আমি দেখুৱাই আছোঁ, ৰিক্সা চালকগৰাকীৰ যি দুখ দুৰ্দশা, কাৰণ তেখেতে পেট প্ৰৱৰ্তাবৰ কাৰণে, এমুঠি অন্ন যোগাৰ কৰিবৰ কাৰণে সদায় যিধৰণে ওলাই যাব লাগে আজিও গৈছে, কিন্তু আজি কি এক পৰিস্থিতিৰ সন্মুখীন হৈছে। এবুকু পৰ্যন্ত পানী আৰু তাৰ মাজত বৰ্ণাঢ্য কিছু সকাহ দিয়াৰ যত্ন কৰিছে। এয়া হৈছে এটা দৃশ্যাংশ, আৰু এই দৃশ্যাংশ হৈছে গুৱাহাটী মহানগৰীৰ বাস্তৱ ছবি। এই মুহূৰ্তত আমি বাস্তৱ ছবিসমূহ দেখুৱাবলৈ যত্ন কৰিছোঁ। গুৱাহাটী মুঠৰ ওপৰত ক'ব লাগিব যে জলমগ্ন হৈ পৰিছে গুৱাহাটী মহানগৰী। এয়া হৈছে আন এটা দৃশ্যাংশ, এই মুহূৰ্তত সেই দৃশ্যাংশ দেখুৱাই আছোঁ। এই দৃশ্যাংশ হৈছে উদ্ধাৰ অভিযানৰ, যিহেতু অনিল নগৰৰ এগৰাকী ব্যক্তিৰ মৃত্যু হৈছে, গতিকে মৃত্যুৰ পিছতে উদ্ধাৰ অভিযান চলিছিল আৰু ভোৰ লৈ উদ্ধাৰ অভিযান চলাইছে। এফালে এছ ডি আৰ এফ, এন ডি আৰ এফ গুৱাহাটী মহানগৰীৰ ৰাজপথত নিয়োগ কৰিব লগা হৈছে বা মোতায়ন কৰিব লগা হৈছে। এইসমূহ হৈছে বাস্তৱ ছবি, এইবোৰ হৈছে ভয়ংকৰ ছবি। এবুকু পানী আৰু তাৰ মাজত জীৱন সংগ্ৰাম। এই মুহূৰ্তত আমি এটা এটাকৈ দৃশ্যাংশ দেখুৱাই আছোঁ। এয়া হৈছে জুৰুদৰ দৃশ্যাংশ, ঈশান নিউজৰ দৰ্শকসকলে দেখিছে এই দৃশ্যাংশ। জলবন্দী হৈ পৰিছে মহানগৰৰ জনতা, ইতিমধ্যে জুৰুদৰ যাতায়ত বন্ধ কৰি দিয়া হৈছে। আমি এই মুহূৰ্তত দেখুৱাই আছোঁ মহানগৰীত অভাৱনীয় পৰিস্থিতিৰ উদ্ভৱ ঘটিছে, আৰু বৰ্তমান সময়ছোৱাত তৎপৰ হৈছে প্ৰশাসন কেনেধৰণে এই অভাৱনীয় বান পৰিস্থিতি নিয়ন্ত্ৰণ কৰিব পাৰি তাৰ কাৰণে চেষ্টা কৰিছে। কোনো ধৰণৰ যাতে বিঘ্নিত পৰিস্থিতি সূচনা নহয় তাৰ কাৰণেও প্ৰচেষ্টা অব্যাহত ৰাখিছে। কিন্তু বৰ্তমান এজন লোকৰ মৃত্যুৰ খবৰ আহিছে, আৰু তাৰ বিপৰীতে ভূমিস্খলনত চাৰিগৰাকীকৈ লোকৰ মৃত্যুৰ খবৰ আহিছে। এয়া হৈছে গুৱাহাটী মহানগৰীৰ আপডেট, আৰু সমান্তৰালভাৱে কেইবাটাও পথত যাতায়ত ব্যৱস্থা বন্ধ কৰি দিয়া হৈছে, আৰু প্ৰায় প্ৰতিটো গলি বুলি ক'লেও ভুল কোৱা নহ'ব। আমি এই মুহূৰ্তত দেখুৱাই আছোঁ প্ৰায় প্ৰতিটো গলি বুলি ক'লেও ভুল কোৱা নহ'ব। এয়া হৈছে গুৱাহাটী মহানগৰীৰ পৰিস্থিতি, যিহেতু দেখিবলৈ পোৱা গৈছে যে এবুকু পৰ্যন্ত পানী আৰু তাৰ মাজত এতিয়া অন্নৰ তাৰণাত বহু লোক থাকিব লগা হৈছে। অন্নৰ তাৰণাত বহু লোক থাকিব লগা হৈছে কাৰণ তেখেতসকলে এতিয়া খাদ্যৰ তাৰণাত ভুগিব লগা হৈছে, খাদ্যৰ অভাৱত ভুগিব লগা হৈছে। কাৰণ এটা কথা আমি ঈশান নিউজৰ দৰ্শকসকলৰ জ্ঞাতাৰ্থে জনাব বিচাৰিছোঁ, প্ৰায় প্ৰতিটো গলি এতিয়া পানী হৈছে, কোনো এটা গলি বাকী নাই যিসমূহত পানী হোৱা নাই, আৰু ৰাজপথ এতিয়া পানীৰ তলত আছে গুৱাহাটী মহানগৰী। আৰু এটা কথা উল্লেখ কৰিব লাগিব, জি এছ ৰোডতো এইবাৰ পানী হোৱা পৰিলক্ষিত হৈছে। এইসমূহ হৈছে বাস্তৱ ছবি, এয়া হৈছে মাছৰ উজান উঠিছে, মাছৰ উজান উঠা পৰিলক্ষিত হৈছে। ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এইসমূহ দৃশ্যাৱলী, আৰু এই দৃশ্যাৱলীসমূহ হৈছে গুৱাহাটী মহানগৰীৰ বাস্তৱ। আমি অন্য এটা দৃশ্যাংশ দেখুৱাম, এয়া হৈছে জি এছ ৰোডৰ দৃশ্যাংশ, আৰু এই দৃশ্যাংশসমূহৰ সৈতে এতিয়া গুৱাহাটী মহানগৰৰ জনতা মোকাবিলা কৰিব লগা হৈছে, তীব্ৰ যানজঁট হৈছে। যি পদপথ আছে সেই পদপথত চলাব লগা হৈছে মটৰ চাইকেল, কাৰণ যদিহে ৰাজপথত মটৰ চাইকেল বা দুচকীয়া বাহন চলাই যিকোনো মুহূৰ্তত অঘটন ঘটিব পাৰে, গতিকে অনাকাংক্ষিত পৰিস্থিতি যাতে সৃষ্টি নহয় সেইবাবে পদপথত এতিয়া দুচকীয়া বাহন চলাবলগীয়াও পৰিস্থিতিৰ উদ্ভৱ হৈছে। এয়া হৈছে গুৱাহাটী মহানগৰীৰ বাস্তৱ ছবি, আৰু ইয়াৰ উপৰিও আন কেইবাটাও দৃশ্যাংশ আছে, আনকি দ্বিতীয় মহলা পৰ্যন্ত পানী হৈছে, তেনেধৰণৰ পৰিস্থিতিও আমাৰ হাতত ভিজুৱেলছ আছে, আমি কেইবাটাও ভিজুৱেলছ আছে, আমি প্ৰতিটো দৃশ্যাংশ দেখুৱাবলৈ যত্ন কৰিম। আৰু গুৱাহাটী মহানগৰীত বিগত তিনিটা বছৰৰ ভিতৰত বৃহৎ পানী বুলি ক'ব লাগিব, বৃহৎ বানপানী বুলি ক'ব লাগিব। এগৰাকী ব্যক্তিৰ দৃশ্যাংশ এই মুহূৰ্তত আমি দেখুৱাইছোঁ, এইগৰাকী ব্যক্তিৰ ঘৰৰ ভিতৰ পৰ্যন্ত পানী হৈছে, আৰু তেনে সময়ছোৱাত নিজকে বিচনাৰ ওপৰত থাকি বহু লোকে ৰক্ষা কৰিছে।
আৰু এই সমূহ হৈছে বাস্তৱ ছবি আৰু এই বাস্তৱ পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিব লগা হৈছে এটা প্ৰশ্ন উত্থাপন হৈছে গুৱাহাটী মহানগৰৰ যি সকল সংশ্লিষ্ট কৰ্তৃপক্ষ আছিল সেই কৰ্তৃপক্ষই বিগত দিনসমূহত কি কৰি থাকিলে এটা এটা ডাঙৰ প্ৰশ্ন কাৰণ এনে ধৰণৰ সমস্যা নতুন সমস্যা নহয় কিন্তু এইবাৰৰ বান যথেষ্ট ডাঙৰ ওপৰ হোৱা পৰিলক্ষিত হৈছে এটা দৃশ্যাংশ এই মুহূৰ্তত দিছো শিহৰিত এটা দৃশ্যাংশ এয়া দৃশ্যাংশৰ পিছতে আমি এটা আন এটা দৃশ্যাংশ দেখুৱাইছো এই দৃশ্যাংশটো যদি আপুনি ভালদৰে চাই ঘৰৰ ভিতৰ পৰ্যন্ত পানী আৰু বাসগৃহত মানুহবোৰ কেনেধৰণে আছে গুৱাহাটীৰ কোঠাবোৰত কেনেধৰণে মানুহবোৰ আছে সেয়া দৃশ্যাংশ দেখি হয়তো আপোনাৰ দুখ লাগিব আচৰিত হ'ব কিন্তু এয়া হৈছে গুৱাহাটী মহানগৰীৰ বৰ্তমানৰ ছবি কাৰণ এইবোৰ হৈছে প্ৰশাসনৰ যি ভুল বা সুদূৰপ্ৰসাৰী আঁচনিৰ অভাৱৰ কাৰণে এনেধৰণৰ পৰিস্থিতিৰ উদ্ভৱ হয় কাৰণ এই বানপানীৰ সমস্যাটো এদিনীয়া সমস্যা নহয় এটা বছৰীয়া সমস্যা নহয় বহু বছৰৰ সমস্যা কিন্তু আধুনিকীকৰণৰ কথা কোৱা হয় উন্নতিৰ কথা কোৱা হয় কিন্তু উন্নতিৰ কথা কোৱাৰ পিছতো যেতিয়া পূৰ্বৰ দৰেই থাকে তেতিয়া কিন্তু সেই নতুনৰো আশা নতুনৰ যি আশা সেয়া আশা কৰি জনতাৰ কি লাভ হৈছে এইসমূহ দৃশ্য এয়া হৈছে কালিৰ নিশাৰ ভাগৰ পৰিস্থিতি এখন ইয়ন বাহন কেনেধৰণে উপঙি আছিলে এই দৃশ্যাংশসমূহ ইতিমধ্যে ছ'চিয়েল মিডিয়াত হয়তো আপুনি দেখিছে কিন্তু এই দৃশ্যাংশসমূহ আমি এইকাৰণেই দেখুৱাইছোঁ কাৰণ যদিহে সংশ্লিষ্ট কৰ্তৃপক্ষ দেখা নাই সেইসকলক আমি দেখুৱাব বিচাৰিছোঁ কাৰণ এই দৃশ্যাংশসমূহ যেতিয়াবা এনেধৰণৰ ঘটনা পৰিঘটনা হয় তেতিয়া ব্যাপক ৰূপত তৎপৰতা দেখিবলৈ পোৱা যায় কিন্তু তাৰ পূৰ্বতে কি কৰি থাকে তাৰ পূৰ্বতে সেই বিভাগসমূহ ক'ত শুই থাকে সেয়া এক ডাঙৰ প্ৰশ্ন কাৰণ আজিৰ যি পৰিস্থিতিৰ সূচনা হ'ল আজি যিধৰণে ভূমিস্খলন হ'ল তাৰ পূৰ্বতে কিয় এইসমূহ সমস্যা সমাধান কৰিবৰ কাৰণে চেষ্টা কৰা নাছিলে আমি এই মুহূৰ্তত যি দৃশ্যাংশ দেখুৱাইছোঁ এয়া হৈছে কালিৰ নিশাৰ ভাগৰ দৃশ্যাংশ অৰ্থাৎ সোমবাৰৰ নিশাৰ ভাগৰ দৃশ্যাংশ সোমবাৰে নিশা কি এক পৰিস্থিতিৰ উদ্ভৱ হৈছিল গুৱাহাটী মহানগৰীৰ প্ৰতিটো ৰাস্তাত প্ৰতিটো ৰাজপথত সেই সময়ছোৱাত বিশেষত কিছু প্ৰতিষ্ঠানৰ পৰা ঘৰমুখী হ'বলৈ বিচাৰিছিল জনতা আৰু সেই সময়ছোৱাত বাহনসমূহ কি এক পৰিস্থিতিৰ সৃষ্টি হৈছিল এই বাস্তৱ ছবিসমূহ যিসমূহ জনতাই দেখিছিল সেই মুহূৰ্তত সেইসকলৰ বুকু শিহৰিত হৈ পৰিছিল কাৰণ এইকাৰণেই শিহৰিত হৈছিল চকুৰ সন্মুখত দেখিছিল কিছুমান ভয়াৱহ দৃশ্য এখন বাহনৰ দুগৰাকীকৈ চালক দুগৰাকীকৈ আৰোহী তেখেতসকলে নিৰুপায় হৈ পৰিছিল কাৰণ সেই সময়ছোৱাত সেই বাহনখন ৰক্ষা কৰিবলৈ কোন যাব কাৰণ ৰক্ষা কৰিবলৈ যোৱাজনৰো বিপদ অনিবাৰ্য কিন্তু তাৰ মাজত বাহনখন উপঙি আছিল আৰু এয়া দেখুৱাইছোঁ পদপথত পানী উঠিছে আৰু গুৱাহাটী মহানগৰীৰ আন এটা শিহৰিত দৃশ্যাংশ এগৰাকী বাইক আৰোহী কেনেধৰণে বানৰ মাজতে সৰি পৰিছে এয়া দৃশ্যাংশ অতি ভয়ংকৰ এই দৃশ্যাংশ অতি ভয়ংকৰ আমি এই মুহূৰ্তত দেখুৱাইছোঁ এয়া এগৰাকী বাইক আৰোহী পানীৰ মাজত পৰি গৈছে এয়া কোনো জকাই চুকৰ দৃশ্যাংশ নহয় এয়া কোনো অখ্যাত গাঁৱৰ দৃশ্যাংশ নহয় এয়া হৈছে গুৱাহাটী মহানগৰীৰ দৃশ্যাংশ আৰু গুৱাহাটী মহানগৰীত যি সময়ত VIP VVIPয়ে দপদপাই থাকে সেইখন মহানগৰীৰ দৃশ্যাংশ আমি এই মুহূৰ্তত দেখুৱাইছোঁ যিখন মহানগৰীৰ পৰা সমগ্ৰ ৰাজ্যৰ পৰিকল্পনা হয় সেইখন মহানগৰীৰ আজিৰ পৰিৱেশ এয়া হৈছে দৃশ্যাংশ এয়া হৈছে বাস্তৱ দৃশ্যাংশ এই দৃশ্যাংশসমূহে আচলতে জনতাক ভবাই তুলিছে যে স্মাৰ্ট চিটিৰ কথা কোৱা মহানগৰখন কিমান আগবাঢ়িছে স্মাৰ্ট চিটিৰ কথা বিভিন্ন সময়ত কোৱা হয় কিন্তু এই স্মাৰ্ট চিটিখন কিমান আগবাঢ়িছে কাৰণ ইয়াত বহুকেইটা বিভাগ থাকে ইয়াত বহুকেইটা বিভাগ আছে মহানগৰৰ উন্নয়নৰ নামত এটা ব্যাগুন বিভাগ আছে ইয়াৰ উপৰি GMC আছে ইয়াৰ উপৰিও সকলো আছে আমি এই দৃশ্যাংশসমূহ এইকাৰণেই দেখুৱাইছোঁ এই সমস্যা আজিৰ সমস্যা নহয় কিন্তু এইবাৰ ডাঙৰ বানপানী হৈছে কাৰণে এই ছবিবোৰ বেছিকৈ চৰ্চিত হৈছে কিন্তু ইয়াৰ অৰ্থ এইটো নহয় যে জনতাই এইসমূহ পাহৰি যায় পৰৱৰ্তী সময়ত জনতাই মনত ৰাখে কিন্তু পাহৰি যায় সেই ব্যাগুম বিভাগসমূহে কাৰণ সেই ব্যাগুম বিভাগসমূহে আজিৰ দিনটোত বা এনেধৰণৰ পৰিস্থিতি যেতিয়া উদ্ভৱ হয় সেই দিনটোত সক্ৰিয় হয় NDRF SDRF বাহিনী লৈ তেখেতসকলে যথাস্থানত উপস্থিত হয় কিন্তু পূৰ্বতে তৎপৰতা দেখিবলৈ পোৱা নাযায় গুৱাহাটী মহানগৰীৰ নলাসমূহ কিমান দিনৰ মূৰে মূৰে চফা কৰা হয় জংঘলসমূহ কিমান দিনৰ মূৰে মূৰে চফা কৰা হয় বা পৰিষ্কাৰ কৰা হয় কিমান নলা বৰ্তমান জাবৰ পৰি আবদ্ধ হৈ আছে কিবা হিচাপ ৰাখিছেনে এইটো এটা ডাঙৰ প্ৰশ্ন কাৰণ
আজিলৈকে নলা সফা করা দৃশ্য সুলভ নহয়। নলা সফা করিবৰ কাৰণে বা নলা পরিষ্কার করিবৰ কাৰণে বহু কোটি টকিয়া মেশিন অনা হৈছে। কিন্তু দেখিবলৈ আপুনি পাব যে কোর এখন লৈ বা মারি এপাত লয়ে নলা সমূহ সফা করে আছে। আর এই ক্ষেত্র বিভাগ সমূহের কি দুর্বলতা আছে, এই দুর্বলতা সমূহক লৈ সজাগতা অনা হৈছেনে? জনতারও যথেষ্ট ভুল আছে। বিভিন্ন সময়ত আমি কেইদিনমান পূর্বে, অর্থাৎ দুটা দিন পূর্বে এটা দৃশ্যাংশ দেখুৱাইছিল, ঈশান নিউজত আমি প্রচাৰ কৰিছিলোঁ। সেই দৃশ্যাংশ হৈছে যে নলা সমূহত কেৱল বটল পৰি আছিল, প্লাষ্টিক পৰি আছিল, আৰু সেই সমূহৰ কাৰণেই নলা সমূহৰ যে পানী যোৱাৰ পথ, সেই পানী যোৱাৰ পথটো কিন্তু ব্যাহত হৈ পৰে, যাৰ কাৰণে এনে ধৰণৰ পৰিস্থিতিৰ উদ্ভৱ হয়। আৰু এই ক্ষেত্ৰত জনতাৰ যথেষ্ট কৰণীয় আছে, কিন্তু বিভাগসমূহৰো যথেষ্ট ভুল আছে। বিভিন্ন সময়ত বিভিন্ন জৰিমনাৰ কথা কোৱা হয়, কিন্তু এই জৰিমনা বা এই নীতিসমূহ কেৱল সংবাদ মাধ্যমৰ সন্মুখত ভাষণ হিচাপে বা বক্তব্য হিচাপে ৰাখিবৰ বাবেই কোৱা হয় নেকি? এটা ডাঙৰ প্ৰশ্ন। আজিৰ দৃশ্যাংশসমূহ এই মুহূৰ্তত দেখুৱাইছোঁ। বিছনাৰ ওপৰত দিনৰ পৰা ৰাতি, ৰাতিৰ পৰা দিনলৈকে এনেধৰণে কটাইছে, কাৰণ তললৈ নামিব নোৱাৰে। তললৈ নামিলেই পানীৰ সন্মুখীন হয় বা এক অভাৱনীয় পৰিস্থিতিৰ সন্মুখীন হয়। বাসগৃহত পানী হৈছে, নলাত পানী হৈছে, ৰাজপথত পানী হৈছে, পানী ক'ত নাই হোৱা? মহানগৰৰ বিগত তিনিটা বছৰৰ ভিতৰত এইবাৰ হৈছে বৃহৎটো বান, আৰু এয়া হৈছে স্মাৰ্ট চিটিৰ কথা কোৱা গুৱাহাটী মহানগৰীৰ বান পৰিস্থিতি। এই মুহূৰ্তত আমি সম্পূৰ্ণ দৃশ্যাংশ দেখুৱাম, আৰু এয়া গুৱাহাটী মহানগৰীৰ বাস্তৱ ছবি। কালি নিশাৰ পৰা আজি পৰ্যন্ত যি এক অভাৱনীয় পৰিস্থিতিৰ উদ্ভৱ হৈছে, সেই অভাৱনীয় পৰিস্থিতিৰ আমি এই মুহূৰ্তত দৃশ্যাংশ দেখুৱাইছোঁ। মহানগৰীত জলপ্ৰলয় বুলি ক'লেও ভুল কোৱা নহ'ব, জলবন্দী হৈ পৰিছে মহানগৰৰ জনতা। এয়া দৃশ্যাংশ হৈছে গুৱাহাটী মহানগৰীৰ, এয়া হৈছে বাস্তৱ ছবি। ইতিমধ্যে প্ৰশাসনে মুকলি কৰিছে জৰুৰীকালীন নম্বৰ। এয়া জুৰুদৰ দৃশ্যাংশ। এয়া অনিল নগৰৰ দৃশ্যাংশ। এয়া উদ্ধাৰ অভিযান চলিছে, এগৰাকী ব্যক্তিৰ মৃত্যু ঘটিছে ইতিমধ্যে, ভূমিস্খলনত নিহত হৈছে চাৰিগৰাকী।